দোকানত বস্তু কিনি অনলাইনত ধন দিয়াসকল সাবধান। দোকানীৰ অজ্ঞাতে কিউআৰ কোডেৰে দুষ্টচক্ৰই লুটিছে ধন। দোকানে দোকানে ভুৱা কিউআৰ কোড যোগান ধৰিছে এটা প্ৰবঞ্চক চক্ৰই। বস্তু কিনাৰ পাছত দিয়া ধন গ্ৰাহকৰ বেংক একাউণ্টৰ পৰা ওলাই যায় থাকে, কিন্তু সেই ধন নোসোমাই দোকানীৰ বেংক একাউণ্টত। ৰাজ্যৰ ঠায়ে ঠায়ে সংঘটিত হৈছে এই ঘটনা। পাছে আন ঠাইৰ লোকে মাত মতাৰ পূৰ্বেই যোৰহাটৰ কেইবাজনো ব্যৱসায়ী কাষ চাপিল আৰক্ষীয়ে। যোৰহাট আৰক্ষীয়ে কেঁচু খান্দোতে ওলাল সাপ। কেৱল যোৰহাটেই নহয়, বৰপেটা, গুৱাহাটী, গোলাঘাটতো ভুৱা কিউআৰ কোড ব্যৱহাৰৰ তথ্য পালে আৰক্ষীয়ে। তদন্ত আগবঢ়াওঁতেই যোৰহাট আৰক্ষীৰ জালত পৰিল এটা প্ৰবঞ্চক। নাম জাছিমুদ্দিন আহমেদ, গুৱাহাটীৰ হাতীগাঁৱত ঘৰ জাছিমুদ্দিনৰ। যোৰহাটৰ দোকানে দোকানে জাছিমুদ্দিনে ভুৱা কিউআৰ কোড যোগান ধৰাৰ তথ্য পাইছে আৰক্ষীয়ে। ভুৱা কিউআৰ কোড কাণ্ডৰ সৈতে সাঙুৰ খাইছে ভুৱা নথিপত্ৰৰে চিম কাৰ্ড উলিওৱা এটা দুষ্ট চক্ৰৰ নাম। কিউআৰ কোডৰ সৈতে ভুৱা নথিপত্ৰৰে উলিওৱা চিম কাৰ্ড সংযোগ কৰিছিল চক্ৰটোৱে। চিম কাৰ্ড যোগান দিয়া চক্ৰটোৰ দুই প্ৰবঞ্চকো জালত পৰিছে যোৰহাট আৰক্ষীয়ে। শিৱসাগৰৰ বকতা নিমুগুৰিৰ ধৃত যুৱকদ্বয়ৰ নাম পাৰ্থ প্ৰতিম বৰা আৰু প্ৰিন্স ফুকন। ভুৱা কিউআৰ কোডেৰে বহু ব্যৱসায়ীৰ কষ্টৰ ধন লুটি নিয়া চক্ৰটোৰ আন কেইবাটাও প্ৰবঞ্চকক চিনাক্ত কৰিছে যোৰহাট আৰক্ষীয়ে। হয়তো অচিৰেই জাছিমুদ্দিন আহমেদ, পাৰ্থ প্ৰতিম বৰা আৰু প্ৰিন্স ফুকনৰ দহাই হ'ব প্ৰতিটো প্ৰবঞ্চকৰ। যোৰহাটৰ পৰা গৌতম বৰা, ৰিপৰ্ট নিউজ 18, অসম নৰ্থ ইষ্ট।